মেণ্টেল হস্পিটেলত চিকিৎসাটো কৰাব লাগিব বিকজ অফ দেট মই ষ্টেটমেণ্টটো দিয়াৰ আগতে মই মোৰ এনেকুৱা লাগিছে বিগত কিছুমান দিন ধৰি তেখেতে যিবোৰ ষ্টেটমেণ্ট দি আছে মেণ্টেলি কিবা এটা হৈছে তেখেতে নহ'লে এনেকুৱা ষ্টেটমেণ্ট মানে দিয়াৰ কোনো অৰ্থ অৰ্থই নাই এক নম্বৰ কথা দুই নম্বৰ কথা হৈছে কি মানে আপোনাৰ সেই মেণ্টেল ট্ৰিটমেণ্ট হোৱাৰ পিছত ৰিপৰ্টটো অহাৰ পিছতে মই ষ্টেটমেণ্টবোৰ দিম এতিয়া মই ষ্টেটমেণ্টটো দিব বিচৰা নাই কাৰণ কথাটো হৈছে কি এজন মৌলানা মানুহ এজন মৌলানা মানুহ তেখেতৰ এজন ৰেচপেক্টেবল এজন পাৰ্চন মৌলানা মানুহে এনেকুৱা কথা ক'ব পাৰে নেকি মানে মই এজন বিধায়ক হিচাপে মইতো কেতিয়া কোৱা নাই আৰু যে বদৰুদ্দিন চাহেবে কি খায় কি খোৱা নাই কোনোবা হিন্দুৰ ঘৰত গৈছে না মুছলমানৰ ঘৰত গৈছে মই কিবা এতিয়া কৈছোঁ কেতিয়াবা কৈছোঁ নেকি মইতো কেতিয়াও কোৱা নাই এইটো কাৰণে বদৰুদ্দিন চাহেবে যিটো কথাটো ক'লে অতি দুখ লগা কথা লাজ লগা কথা আৰু মই ভাবোঁ যে সমস্ত আলিম সমাজ আৰু ইছলাম ধৰ্মাৱলম্বী মানুহে দুখ পাইছে সনাতন ধৰ্মাৱলম্বী মানুহে দুখ পাইছে সেইটো কাৰণে মই এইটোৰ ওপৰত কেছ কৰিম ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আৰু আমাৰ প্ৰগ্ৰামটো শেষ হোৱাৰ পিছত 2 বজাত মই করিমগঞ্জ লৈ যাম করিমগঞ্জ থানাত আজি কেছটো কৰিম মই তেওঁৰ আত্মাটো হৈছে হেমন্ত বিশ্ব শৰ্মাৰ লগত আৰু বডিখন হৈছে তেওঁৰ নিজৰ বডি সেইটো কাৰণে যিবিলাক কাম কৰি আছে বিজেপিৰ মুখপাত্ৰ অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাই যিবোৰ কথা কৈ থাকে আৰু আমাৰ চিফ মিনিষ্টাৰ যিবোৰ কথা কৈ থাকে এইখিনি কাম কৰি আছে মই আগতে কৈছোঁ মেণ্টেল হস্পিটেলত চিকিৎসাটো কৰাব লাগিব বিকজ অফ দেট মই ষ্টেটমেণ্টটো দিয়াৰ আগতে মই মোৰ এনেকুৱা লাগিছে বিগত কিছুমান দিন ধৰি তেখেতে যিবোৰ ষ্টেটমেণ্ট দি আছে মেণ্টেলি কিবা এটা হৈছে তেখেতে নহ'লে এনেকুৱা ষ্টেটমেণ্ট মানে দিয়াৰ কোনো অৰ্থই নাই এক নম্বৰ কথা দুই নম্বৰ কথা হৈছে কি মানে আপোনাৰ সেই মেণ্টেল ট্ৰিটমেণ্ট হোৱাৰ পিছত ৰিপৰ্টটো অহাৰ পিছতে মই ষ্টেটমেণ্টবোৰ দিম এতিয়া মই ষ্টেটমেণ্টটো দিব বিচৰা নাই কাৰণ কথাটো হৈছে কি এজন মৌলানা মানুহ তেখেতৰ এজন ৰেচপেক্টেবল এজন পাৰ্চন মৌলানা মানুহে এনেকুৱা কথা ক'ব পাৰে নেকি মানে মই এজন বিধায়ক হিচাপে মইতো কেতিয়া কোৱা নাই আৰু যে বদৰুদ্দিন চাহেবে কি খায় কি খোৱা নাই কোনোবা হিন্দুৰ ঘৰত গৈছে না মুছলমানৰ ঘৰত গৈছে মই কিবা এতিয়া কৈছোঁ কেতিয়াবা কৈছোঁ নেকি মইতো কেতিয়াও কোৱা নাই এইটো কাৰণে বদৰুদ্দিন চাহেবে যিটো কথাটো ক'লে অতি দুখ লগা কথা লাজ লগা কথা আৰু মই ভাবোঁ যে সমস্ত আলিম সমাজ আৰু ইছলাম ধৰ্মাৱলম্বী মানুহে দুখ পাইছে সনাতন ধৰ্মাৱলম্বী মানুহে দুখ পাইছে সেইটো কাৰণে মই এইটোৰ ওপৰত কেছ কৰিম ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আৰু আমাৰ প্ৰগ্ৰামটো শেষ হোৱাৰ পিছত 2 বজাত মই করিমগঞ্জ লৈ যাম করিমগঞ্জ থানাত আজি কেছটো কৰিম মই তেওঁৰ আত্মাটো হৈছে হেমন্ত বিশ্ব শৰ্মাৰ লগত আৰু বডিখন হৈছে তেওঁৰ নিজৰ বডি সেইটো কাৰণে যিবিলাক কাম কৰি আছে বিজেপিৰ মুখপাত্ৰ অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাই যিবোৰ কথা কৈ থাকে আৰু আমাৰ চিফ মিনিষ্টাৰ যিবোৰ কথা কৈ থাকে এইখিনি কাম কৰি আছে মই আগতে কৈছোঁ মেণ্টেল হস্পিটেলত চিকিৎসাটো কৰাব লাগিব বিকজ অফ দেট মই ষ্টেটমেণ্টটো দিয়াৰ আগতে মই মোৰ এনেকুৱা লাগিছে বিগত কিছুমান দিন ধৰি তেখেতে যিবোৰ ষ্টেটমেণ্ট দি আছে মেণ্টেলি কিবা এটা হৈছে তেখেতে নহ'লে এনেকুৱা ষ্টেটমেণ্ট মানে দিয়াৰ কোনো অৰ্থই নাই এক নম্বৰ কথা দুই নম্বৰ কথা হৈছে কি মানে আপোনাৰ সেই মেণ্টেল ট্ৰিটমেণ্ট হোৱাৰ পিছত ৰিপৰ্টটো অহাৰ পিছতে মই ষ্টেটমেণ্টবোৰ দিম এতিয়া মই ষ্টেটমেণ্টটো দিব বিচৰা নাই কাৰণ কথাটো হৈছে কি এজন মৌলানা মানুহ তেখেতৰ এজন ৰেচপেক্টেবল এজন পাৰ্চন মৌলানা মানুহে এনেকুৱা কথা ক'ব পাৰে নেকি মানে মই এজন বিধায়ক হিচাপে মইতো কেতিয়াও কোৱা নাই আৰু যে বদৰুদ্দিন চাহেবে কি খায় কি খোৱা নাই কোনোবা হিন্দুৰ ঘৰত গৈছে না মুছলমানৰ ঘৰত গৈছে মই কিবা এতিয়া কৈছোঁ কেতিয়াবা কৈছোঁ নেকি মইতো কেতিয়াও কোৱা নাই এইটো কাৰণে বদৰুদ্দিন চাহেবে যিটো কথাটো ক'লে অতি দুখ লগা কথা লাজ লগা কথা আৰু মই ভাবোঁ যে সমস্ত আলিম সমাজ আৰু ইছলাম ধৰ্মাৱলম্বী মানুহে দুখ পাইছে সনাতন ধৰ্মাৱলম্বী মানুহে দুখ পাইছে সেইটো কাৰণে মই এইটোৰ ওপৰত কেছ কৰিম ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আৰু আমাৰ প্ৰগ্ৰামটো শেষ হোৱাৰ পিছত 2 বজাত মই করিমগঞ্জ লৈ যাম করিমগঞ্জ থানাত আজি কেছটো কৰিম মই।